নমস্কাৰ, টাইমেটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই অংকিতা। আৰু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি জনাব বিচাৰিছোঁ আপোনালোকক। সাবৰিমালা মন্দিৰ আৰু ৰাফেলৰ ওপৰত যি প্ৰসংগ আজি ৰায়দান দিয়াৰ কথা আছিল তাৰ কিছু আপডেট আহিছে আমি জনাইছোঁ। ৰাফেলৰ ওপৰত পুনৰ বিবেচনাৰ আবেদন খাৰিজ কৰিছে উচ্চতম ন্যায়ালয়ে। ৰাফেলৰ ওপৰত পুনৰ বিবেচনাৰ আবেদন ইতিমধ্যে খাৰিজ কৰা হৈছে ৰাহুল গান্ধীৰ ওপৰত ন্যায়ালয়ৰ মন্তব্য। উচ্চতম ন্যায়ালয়ৰ ৰায়ত বিৰোধীৰ মুখ ঠেকেচা এতিয়া পৰিলক্ষিত হৈছে। আৰু যি দীৰ্ঘদিনীয়া সেই বিবাদ আছিল আৰু দীৰ্ঘদিনৰ পৰা ৰাফেল চুক্তিক লৈ আচলতে কংগ্ৰেছে যিদৰে অভিযোগ উত্থাপিত কৰিছিল আৰু কংগ্ৰেছৰ এবাৰ মুখ ঠেকেচা পৰিলক্ষিত হৈছে। উচ্চতম ন্যায়ালয়ত সেই সকলোবোৰ আবেদন পুনৰ বিবেচনাৰ আবেদন খাৰিজ কৰিছে। ৰাফেল চুক্তিৰ ওপৰত সেই সকলোবোৰ খাৰিজ কৰা হৈছে। ৰাহুল গান্ধীৰ ওপৰত ন্যায়ালয়ৰ এই মন্তব্য কৰিছে। উচ্চতম ন্যায়ালয়ৰ ৰায়ত বিৰোধীয়ে এবাৰ মুখ ঠেকেচা খাইছে। আৰু আজিৰ দিনটো আটাইতকৈ গুৰুত্বপূৰ্ণ দিন। দুটাকৈ গুৰুত্বপূৰ্ণ বিষয়ক লৈ আজি ৰায় প্ৰদান কৰা হ'ব। আৰু যি ৰাফেল চুক্তি আছিল সেই ৰাফেল চুক্তিক লৈ এইবাৰ উচ্চতম ন্যায়ালয়ত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। উচ্চতম ন্যায়ালয়ে সেই বিষয়টোৰ ওপৰত পুনৰ বিবেচনাৰ আবেদন খাৰিজ কৰিছে। ৰাহুল গান্ধীৰ ওপৰত এতিয়া ন্যায়ালয়ৰ মন্তব্য। উচ্চতম ন্যায়ালয়ৰ ৰায়ত বিৰোধীৰ মুখ ঠেকেচা। আৰু বিৰোধী অৰ্থাৎ কংগ্ৰেছে 36খন যি বিমান আচলতে ৰাফেল বিমান ক্ৰয় কৰাৰ ক্ষেত্ৰত দুৰ্নীতিৰ কথা উল্লেখ কৰিছিল, বিভিন্ন অভিযোগ উত্থাপিত কৰিছিল আৰু তাৰ পাছত তেওঁলোকে পুনৰ বিবেচনাৰ বাবে সেই আবেদন কৰিছিল। সেই প্ৰসংগত দুৰ্নীতি কৰি বৃহৎ পৰিমাণৰ ধন আত্মসাতৰ অভিযোগ উত্থাপিত কৰিছিল আৰু কংগ্ৰেছ দলৰ সেই সকলোবোৰ অভিযোগ, সেই প্ৰতি অভিযোগক এতিয়া উচ্চতম ন্যায়ালয়ে খাৰিজ কৰা পৰিলক্ষিত হৈছে। মুহূৰ্তত ৰাহুল গান্ধীৰ ওপৰত এক ন্যায়ালয়ে মন্তব্য কৰিছে। এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে, গোচৰ নচলে ৰাহুল গান্ধীৰ বিৰুদ্ধে। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ নচলে আৰু ভৱিষ্যতলৈ এনে কাৰ্যৰ পৰা বিৰত থাকক ৰাহুল গান্ধী। এই মন্তব্য কৰা হৈছে, এই কথা স্পষ্ট কৰি দিয়া হৈছে, গোচৰ নচলে এতিয়াৰ পৰা ৰাহুল গান্ধীৰ বিৰুদ্ধে। কাৰণ ৰাহুল গান্ধীৰ বিৰুদ্ধে আদালতক অৱমাননা কৰাৰ এক অভিযোগ আছিল। সেই অভিযোগৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। এতিয়াৰে পৰা ৰাহুল গান্ধীৰ ওপৰত সেই গোচৰ নচলে বুলি উল্লেখ কৰা হৈছে। আৰু আদালতৰ মজিয়ালৈ ৰাজনীতি নানিব উচ্চতম ন্যায়ালয়ে সেই মন্তব্য কৰিছে। ইয়াৰ পাছত ভৱিষ্যতে এনেকুৱা কাম নকৰিবলৈ, এনেকুৱা মন্তব্য নকৰিবলৈ উচ্চতম ন্যায়ালয়ৰ পৰা এইবাৰ নিৰ্দেশনা দিয়া হৈছে। আমি জনাইছোঁ আপোনালোকক গোচৰ নচলে এতিয়াৰ পৰা ৰাহুল গান্ধীৰ ওপৰত। কাৰণ ৰাহুল গান্ধীয়ে এই প্ৰসংগটো লৈ, ৰাফেল প্ৰসংগটো লৈ আচলতে কেইবাটাও মন্তব্য কৰা পৰিলক্ষিত হৈছিল। তেওঁ প্ৰথমতে অভিযোগ উত্থাপিত কৰিছিল আৰু তাৰ পাছত দুৰ্নীতিৰ অভিযোগৰ পাছত ৰাহুল গান্ধীয়ে বিভিন্ন মন্তব্য কৰিছিল যাৰ ফলত আদালতক অৱমাননা কৰাক লৈ ৰাহুল গান্ধীৰ ওপৰত দেখিবলৈ পোৱা গৈছিল। এই গোচৰৰ ক্ষেত্ৰত তেওঁৰ বিৰুদ্ধেও অভিযোগ উত্থাপিত হৈছিল আৰু অৱশেষত সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, ভৱিষ্যতলৈ এনে কাৰ্যৰ পৰা বিৰত থাকক ৰাহুল গান্ধী। এই মন্তব্য কৰা হৈছে, উচ্চতম ন্যায়ালয়ৰ পৰা সেই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইয়াৰ পূৰ্বে ৰাহুল গান্ধীয়ে যি মন্তব্য কৰিলে তাক লৈ এতিয়াৰে পৰা আৰু গোচৰ নচলে বুলি মন্তব্য কৰা হৈছে। আৰু যিহেতু ৰাফেল চুক্তিৰ ক্ষেত্ৰত এই সিদ্ধান্ত আচলতে গ্ৰহণ কৰা হৈছে আৰু কিছু মুহূৰ্তৰ পাছতে আচলতে সাবৰিমালা মন্দিৰৰ ওপৰত সেই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰা হ'ব ছুপ্ৰিম কোৰ্টত। আজি দুটাকৈ গুৰুত্বপূৰ্ণ বিষয় আৰু আজিয়ে সেই চূড়ান্ত ৰায়দান আৰু সাবৰিমালা মন্দিৰৰ ওপৰত কিছু মুহূৰ্তৰ পাছতেই সেই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। আৰু অসম সন্তান ৰঞ্জন গগৈয়ে অৱসৰৰ পূৰ্বে আচলতে সেই গুৰুত্বপূৰ্ণ ৰায়ৰ ক্ষেত্ৰত তেওঁ বিশেষ নজৰ দিয়া পৰিলক্ষিত হৈছে।